नमस्कार, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো মই মজিদ। বন্ধুসকল পলকতে চাওঁক আজি নটা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, গুৱাহাটী হাইকোৰ্টৰ গুৰুত্বপূৰ্ণ নিৰ্দেশনা। এতিয়াৰ পৰা ৰাজ্যৰ ব্যক্তিগত খণ্ডৰ বিদ্যালয় বিনামূলীয়াকৈ পঢ়োৱাব লাগিব ৰাজ্যৰ দৰিদ্ৰ শিক্ষাৰ্থীক। এতিয়াৰ পৰা ব্যক্তিগত খণ্ডৰ বিদ্যালয় বিনামূলীয়াকৈ পঢ়োৱাব লাগিব দৰিদ্ৰ শিক্ষাৰ্থীক। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ গুৰুত্বপূৰ্ণ নিৰ্দেশনা, ব্যক্তিগত খণ্ডৰ শিক্ষানুষ্ঠানত 25% আসন সংৰক্ষণৰ নিৰ্দেশ গুৱাহাটী হাইকোৰ্টৰ। দৰিদ্ৰ ছাত্ৰ ছাত্ৰীৰ বাবে সংৰক্ষণ কৰিব লাগিব এই আসন। 2023 বৰ্ষৰ পৰাই কাৰ্যকৰী হ'ব এই নিৰ্দেশনা। এই সন্দৰ্ভত শিক্ষা বিভাগক ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ। 14 মাৰ্চৰ ভিতৰত নাম ভৰ্তিৰ প্ৰপত্ৰ প্ৰদানৰ তথ্য বিজ্ঞাপন আকাৰে ৰাজহুৱা কৰিবলৈ নিৰ্দেশ গুৱাহাটী হাইকোৰ্টৰ। এখন ৰাজহুৱা স্বাৰ্থজড়িত PILৰ শুনানি গ্ৰহণ কৰি এই নিৰ্দেশ দিয়ে গুৱাহাটী হাইকোৰ্টে। পৰৱৰ্তী খবৰ, ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননী, ৰাজ্যত হ'ব ধাৰাসাৰ বৰষুণ, লগতে বিজুলী ঢেৰেকনিৰো সম্ভাৱনা আছে। অসমৰ কোন জিলাত বৰষুণ হ'ব চাওঁ আহক। অসমৰ কোন জিলাত হ'ব বৰষুণ বিজুলী ঢেৰেকনি চাওঁ আহক। বতৰ বিজ্ঞান কেন্দ্ৰই দিলে আগজাননী। অসমৰ ধুবুৰী, কোকৰাঝাৰ, চিৰাং, বঙাইগাঁও আৰু বাক্সাত হ'ব বিজুলী ঢেৰেকনিসহ বৰষুণ, লগতে শোণিতপুৰ, বিশ্বনাথ, ডিমাহাচাৰ ঠায়ে ঠায়ে হ'ব পাতলীয়া বৰষুণ। এই সম্ভাৱনা ব্যক্ত কৰিছে ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰই। পৰৱৰ্তী খবৰ, ৰাজ্য চৰকাৰৰ উচ্ছেদৰ বিৰুদ্ধে পুনৰ সৰব হৈ পৰিছে সৌদ অসম সংখ্যালঘু ছাত্ৰ সন্থা চমুকৈ আমচু। আমচুৱে মন্তব্য কৰি কয় যে হাজাৰ বুলডোজাৰ চলালেও ধ্বংস হৈ নাযায় অসমৰ মুছলমান। উচ্ছেদিতৰ অভিশাপ লাগিব হিমন্ত বিশ্ব শৰ্মাৰ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক এই হুংকাৰ আমচুৰ। অসমখন বিজেপিৰ পৈতৃক সম্পত্তি নহয়। ভাবিব নালাগে যে বুলডোজাৰ চলালে নিশ্চিহ্ন হৈ যাব মুছলমান। হাজাৰ বুলডোজাৰ চলালেও ধ্বংস হৈ নাযায় অসমৰ মুছলমান। গণতান্ত্ৰিক শৈক্ষিকভাৱে আগুৱাই গৈ আছে মুছলমান লোকসকল। মুছলমানৰ উন্নয়ন স্তব্ধ কৰিব নোৱাৰে হিমন্ত বিশ্ব শৰ্মাই। উচ্ছেদিতৰ অভিশাপ লাগিব হিমন্ত বিশ্ব শৰ্মাৰ গাত। বুলডোজাৰেৰে আক্ৰমণ কৰা বন্ধ নকৰিলে ভয়াৱহ আন্দোলন হ'ব ৰাজ্যত। অত্যাচাৰৰ সীমা চৰাই গ'লে আৰক্ষীয়েও ৰখাব নোৱাৰিব আন্দোলন। আৰু ইয়াত অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হ'লে দায়ী হ'ব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। মুছলমানক যদি ইমানে বেয়া পায় তেন্তে এখন দেৱাল নিৰ্মাণ কৰি একাষৰীয়া কৰক। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক এই হুংকাৰ সৌদ অসম সংখ্যালঘু ছাত্ৰ সন্থা চমুকৈ আমচুৰ। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি তেওঁলোকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, কোন দিশে গতি কৰিছে ৰাজ্যৰ আইন শৃংখলা। এটাৰ পিছত আন এটা হত্যাকাণ্ড জোকাৰি গৈছে ৰাজ্য। এইবাৰ ই ৰিক্সা চালকে পত্নীক হত্যা কৰি পুতি থলে চোতালত, চোতাল খান্দি উলিয়ালে মৃতদেহ। পলাতক হত্যাকাৰী স্বামী নাৰায়ণ দাস। নগাঁৱৰ ডিমৰুগুৰিত চাঞ্চল্যকৰ ঘটনা, পত্নীক হত্যা কৰি গাত খান্দি পুতি থলে মৃতদেহ। মমী দাস নামৰ এগৰাকী মহিলাক হত্যা, স্বামী নাৰায়ণ দাসে হত্যা কৰি পুতি থোৱাৰ সন্দেহ। মৃত মমী দাস নগাঁৱৰ ব্যক্তিগত শিক্ষানুষ্ঠানৰ চতুৰ্থ বৰ্গৰ কৰ্মচাৰী আছিল। বিগত দুদিন ধৰি নিৰুদ্দেশ হৈ আছিল মমী দাস। নগাঁৱৰ ডিমৰুগুৰিৰ নেশ্যনেল একাডেমীৰ সমীপত এই ঘটনা সংঘটিত হৈছে। শ্ৰমিকে মাটি খান্দিবলৈ আহি প্ৰত্যক্ষ কৰে মৃতদেহ। বিগত দুদিন ধৰি পলাতক হৈ আছে স্বামী নাৰায়ণ দাস। নাৰায়ণ দাস পেছাত এগৰাকী ই ৰিক্সা চালক আৰু ঘটনাস্থলীত ইতিমধ্যে উপস্থিত হৈছে আৰক্ষী। নগাঁৱৰ ডিমৰুগুৰিত এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে। পৰৱৰ্তী খবৰ, অসমৰ সাম্প্ৰতিক ৰাজনৈতিক পৰিস্থিতি সন্দৰ্ভত গুৰুত্বপূৰ্ণ মন্তব্য AJPৰ সভাপতি লুৰিণজ্যোতি গগৈৰ।
লৰুণজ্যোতি গগৈয়ে মন্তব্য কৰি কয় যে সন্মুখত শত্ৰু স্পষ্টভাৱে দেখিছোঁ। বৰখৰত মূল শত্ৰু বিজেপি আৰু বিজেপিৰ এজেণ্ট হৈছে AIUDF। বিজেপিৰ দৰে সাম্প্ৰদায়িক দল AIUDF। এই মন্তব্য লৰুণজ্যোতি গগৈৰ। সন্মুখত শত্ৰু স্পষ্টভাৱে দেখিছোঁ। বৰখৰত মূল শত্ৰু বিজেপি। বিজেপিৰ ভয়াবহ শাসনৰ পৰা জনতাক পৰিত্ৰাণ দিয়াৰ হুংকাৰ লৰুণজ্যোতি গগৈৰ। আইন হাতত তুলি কাম কৰিছে বিজেপিয়ে। জনতাক জ্বলাকোলা খুৱাইছে জনতা এতিয়া সৰ্বশান্ত। এই সকলো কথাৰ প্ৰত্যুত্তৰ দিয়াৰ সময় আহি পৰিছে। বিজেপিৰ এজেণ্ট AIUDF আৰু বিজেপিৰ দৰে সাম্প্ৰদায়িক দল AIUDF। কৌশলগতভাৱে বিজেপিক সহায় কৰে AIUDFয়ে। জাতীয় জীৱনক ভয়াৱহভাৱে ক্ষতি কৰিছে বিজেপিয়ে। বিজেপিৰ ৰণকৌশলত ৰাইজে ভৰি দিব নালাগে। এই মন্তব্য লৰুণজ্যোতি গগৈৰ। পৰৱৰ্তী খবৰ, গুৱাহাটীত ভয়ংকৰ ঘটনা। গুৱাহাটী মহানগৰীৰ চানমাৰিত ভয়ংকৰ অগ্নিকাণ্ড। দপদপকৈ জ্বলি উঠিল এখন যাত্ৰীবাহী ৰেল। গুৱাহাটী মহানগৰীৰ চানমাৰিত ভয়ংকৰ অগ্নিকাণ্ড। দপদপকৈ জ্বলি উঠিল এখন যাত্ৰীবাহী ৰেলৰ ডবা। চানমাৰি উৰণীয়া সেতুৰ ওচৰত সংঘটিত হৈছে এই ঘটনা। জুই লগাৰ সময়ত চলন্ত অৱস্থাত আছিল এই ৰেলখন। নামনিমুৱা যাত্ৰীবাহী ৰেলত সংঘটিত হৈছে এই ঘটনা। কি কাৰণে এই অগ্নিকাণ্ড সংঘটিত হৈছে এতিয়ালৈকে জানিব পৰা হোৱা নাই। বাতৰি লিখা পৰলৈকে ক্ষয় ক্ষতি বা আহতৰ খবৰো আহি পৰা নাই। উক্ত ডবাত যাত্ৰীৰ বয় বস্তু কঢ়িয়াই নিয়া হৈছিল। পৰৱৰ্তী খবৰ, এতিয়া কাঙাল হৈ পৰিছে পলাতক ব্যৱসায়ী নীৰৱ মোদী। জৰিমনা পৰিশোধ কৰিবলৈ ধাৰ ল'ব লগা হৈছে টকা। পাঞ্জাব নেশ্যনেল বেংক চমুকৈ PNB কেলেংকাৰীত অভিযুক্ত পলাতক হীৰা ব্যৱসায়ী নীৰৱ মোদীয়ে দাবী কৰিছে যে তেওঁৰ ওচৰত এতিয়া ধন জমা নাই আৰু তেওঁ 150,000 পাউণ্ডতকৈ অধিক জৰিমনা পৰিশোধ কৰিবলৈ টকা ধাৰ ল'ব লগা হৈছে। লণ্ডনৰ উচ্চ ন্যায়ালয়ে তেওঁক তেওঁৰ প্ৰত্যাৰ্পণ আপীলৰ বাবে ব্যয় পৰিশোধ কৰিবলৈ নিৰ্দেশ দিছিল, যিটো এতিয়াও বাকী আছে। নীৰৱ মোদী বৰ্তমান দক্ষিণ পশ্চিম লণ্ডনৰ উইনচৰ্ট কাৰাগাৰত বন্দী হৈ আছে। তেওঁ বৃহস্পতিবাৰে পূব লণ্ডনৰ বাৰ্কিংছাইড ম্যাজিষ্ট্ৰেট আদালতত শুনানিৰ বাবে ভিডিঅ' লিংকৰ জৰিয়তে উপস্থিত আছিল। বিষয়াসকলৰ মতে আদালতৰ জৰিমনাৰ বাবে এক প্ৰক্ৰিয়াগত শুনানিত দণ্ডাধীশে তেওঁক 6 মাহৰ বাবে নিৰ্ধাৰিত পুনৰীক্ষণ শুনানিৰ আগতে মাহে 10,000 পাউণ্ড পৰিশোধ কৰিবলৈ অনুমতি দিছিল। তেওঁ এই ধন কেনেদৰে পৰিশোধ কৰিব বিচাৰে বুলি সোধাত নীৰৱে আদালতক কয় যে তেওঁ টকা ধাৰ লৈছে, কিয়নো তেওঁৰ ওচৰত পৰ্যাপ্ত ধন নাই আৰু প্ৰত্যাৰ্পণ প্ৰক্ৰিয়াৰ সময়ত ভাৰতত তেওঁৰ সম্পত্তি জব্দ কৰা হৈছে। 52 বছৰীয়া নীৰৱ মোদীয়ে আনুমানিক 2 বিলিয়ন আমেৰিকান ডলাৰ পাঞ্জাব নেশ্যনেল বেংক চমুকৈ PNB ঋণ কেলেংকাৰী গোচৰত ভাৰতলৈ প্ৰত্যাৰ্পণৰ বিৰুদ্ধে যোৱা বছৰ ব্ৰিটেইনৰ উচ্চতম ন্যায়ালয়ত আইনী যুঁজত পৰাজিত হৈছিল। নীৰৱ মোদীক জালিয়াতি আৰু ধন সৰবৰাহৰ অভিযোগত ভাৰতত বিচৰা হৈছে। পৰৱৰ্তী খবৰ, প্ৰসংগ ৰাজ্য জোকাৰি যোৱা ৰৌতাৰ এনকাউণ্টাৰ। DNA পৰীক্ষাৰ পাছত ৰহস্য ভাদিল। অৱশেষত চিনাক্ত হ'ল ৰৌতাত এনকাউণ্টাৰত নিহত হোৱা লোকজনৰ প্ৰকৃত পৰিচয়। নিহত হোৱাজন ডিম্বেশ্বৰ মুছাহাৰী। অৱশেষত চিনাক্ত হ'ল ৰৌতাত এনকাউণ্টাৰত নিহত লোকজনৰ প্ৰকৃত পৰিচয়। নিহত হোৱাজন ডিম্বেশ্বৰ মুছাহাৰী বুলি নিশ্চিত হৈছে। DNA পৰীক্ষাৰ পিছতে এই কথা নিশ্চিত কৰিলে CID-এ। তাৰ পাছতে শনিবাৰে পৰিয়ালৰ হাতত গতাই দিলে ডিম্বেশ্বৰ মুছাহাৰীৰ মৃতদেহ। GMCHৰ মৰ্গৰ পৰা মৃতদেহ চমজি লয় ডিম্বেশ্বৰৰ পৰিয়ালে। উল্লেখযোগ্য যে 24 ফেব্ৰুৱাৰীত ৰৌতাত সংঘটিত হৈছিল এনকাউণ্টাৰৰ ঘটনা আৰু তাৰ পাছতে সৃষ্টি হৈছিল বিতৰ্কৰ। আৰক্ষীয়ে ডকাইত কেনেৰাম বসুমতাৰী বুলি এনকাউণ্টাৰ কৰিছিল যদিও পৰৱৰ্তী সময়ত সেয়া ডিম্বেশ্বৰ মুছাহাৰী বুলি পৰিয়ালৰ লোকে অভিযোগ উত্থাপন কৰিছিল। বহু বিতৰ্কৰ পাছত মাটি খান্দি উলিয়াইছিল নিহত লোকজনৰ মৃতদেহ আৰু CID-এ প্ৰেৰণ কৰিছিল DNA টেষ্টৰ বাবে আৰু তাৰ পাছতেই ফাদিল হ'ল ৰহস্য। এনকাউণ্টাৰত মৃত্যু হোৱা লোকজন দুদৰ্শ ডকাইত কেনাৰাম নহয়, ডিম্বেশ্বৰ মুছাহাৰীহে। আনহাতে ডিম্বেশ্বৰ মুছাহাৰীও এজন অপৰাধীয়েই। পূৰ্বে অপৰাধমূলক ঘটনা সংঘটিত কৰাৰ বাবেই গ্ৰেপ্তাৰ হৈছিল ডিম্বেশ্বৰ। দুদৰ্শ ডকাইত কেনাৰামৰ সৈতেও ডিম্বেশ্বৰৰ সম্পৰ্ক আছে। দুয়ো একেটা গেঙৰে সদস্য।
2020 চনত ৰঙিয়াৰুকীয়া পিষ্টল আৰু সজীৱ গুলিসহ গ্ৰেপ্তাৰ কৰিছিল ডিম্বেশ্বৰ মুছাহাৰীক। ৰঙিয়া থানাত ডিম্বেশ্বৰ মুছাহাৰীৰ বিৰুদ্ধে 783/20 নম্বৰত ৰুজু হৈছিল গোচৰ।